এটা ভাল খবৰ আছে ভাল খবৰটো কি সেই সম্পৰ্কত জানিবলৈকে আমি আহিছোঁ এক বিশেষ স্থানলৈ আৰু মূলত এগৰাকী যুৱতীক ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে এগৰাকী ছাত্ৰী যুৱতী যিবুলি ধৰি লওক অসমৰ এগৰাকী জীয়াৰী আৰু অসমৰ এই যিগৰাকী যুৱতী মোৰ লগত ছাত্ৰী দেখিছে কেমেৰা ফ্ৰেমত সেই ছাত্ৰীগৰাকী আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ দুটাকৈ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে 34 সংখ্যক পুনেত যি পুনে ফেষ্টিভেল হয় 34 সংখ্যক সেই 34 সংখ্যক পুনে ফেষ্টিভেলতে তাত এটা পাৰ্ট আছে সৌন্দৰ্য প্ৰতিযোগিতা আৰু সেই সৌন্দৰ্য প্ৰতিযোগিতাত দুটাকৈ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে মোৰ লগত থকা শুভাশ্ৰী বৰঠাকুৰ নামৰ শিৱসাগৰৰ এইগৰাকী যুৱতীয়ে মই পোনে পোনে শুভাশ্ৰীৰ ওচৰলৈ যাম যিহেতু কিছু অলপ কমপ্লিকেচি আছে গোটেই বিষয়টোত ভালদৰে মই ক'লে হয়তো বিভ্ৰান্তি হ'ব দৰ্শকসকলৰ মই পোনে পোনে শুভাশ্ৰীৰ ওচৰলৈ যাম শুভাশ্ৰীয়ে খুব ধুনীয়াকৈ বুজাই দিব যে শুভাশ্ৰীয়ে কি কি শিতানত কি কি ক্ষেত্ৰত তাই সেই শিতা দুটা বিশেষ শিতা দুটা অসমৰে নহয় উত্তৰপূৰ ভিতৰতে প্ৰথমবাৰ কাৰণে আজৰি দিবলৈ সক্ষম হৈছে মই পোনে পোনে শুভাশ্ৰীৰ ওচৰলৈ গৈছোঁ শুভাশ্ৰী প্ৰথমতে মই DY365ৰ পৰা আপোনাক অপুৰন্ত শুভকামনা জনাইছোঁ যিহেতু আপুনি অসমৰ বাহিৰত গৈ খুব দুটা শিতানৰ সৌন্দৰ্য প্ৰতিযোগিতাৰ ভিতৰত দুটা শিতানত আপুনি খুব ভাল আছে নাম কৰিবলৈ সক্ষম হৈছে দুটাকৈ কিতাপ অৰ্জন কৰিবলৈ ইতিমধ্যে সক্ষম হৈছে যথেষ্ট আপুনি ব্যস্ত তাৰ মাজতো আমাক DY365 কিছু সময় দিছে তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ প্ৰথমতে আপুনি আমাৰ দৰ্শকসকলক কওক যে আচলতে কোনকেইটা শিতানত আপুনি এই যি দুটা কিতাপ অৰ্জন কৰিলে মই সেই কিতাপ দুটাও দেখুৱাম দৰ্শকসকলক আপুনি অৰ্জন কৰিবলৈ সক্ষম হৈছিলে কেনেদৰে সমগ্ৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিলে নমস্কাৰ ৰাইজ মোৰ নাম শুভাশ্ৰী বৰঠাকুৰ আৰু মই শিৱসাগৰৰ হয় যোৰহাটৰো হয় দুই ঠাইত মই থকা যেন সেইবাবে মই দুই ঠাইৰে জীয়ৰী হয় আজি মই এগৰাকী এংকাৰ হয় আৰু ইভেণ্ট মেনেজাৰ হয় বাই প্ৰফেশ্যন আৰু বাই পেশ্যন মই এগৰাকী মডেল ডান্সাৰ আৰু ছিংগাৰ হয় আৰু কেতিয়াবা সময় পালে মই ইউটিউবিঙো কৰোঁ আৰু ইণ্টাৰভিউও লওঁ মোৰ এখন শ্ব'ও আছে নিজাকে সৃষ্টি কৰা এখন মোৰ নিজৰ ব্ৰেণ্ড আছে তাৰ নামটো হৈছে AIW মানে আৰ্ঘাজ ইণ্টাৰেক্টিভ ৱাউচ তাৰ মানে মোৰ নামটো আৰ্ঘাও হয় নিক নেম হয় হয় ষ্টেজ নেমো হয় মই এংকাৰিঙত ইউজ কৰোঁ তো আৰ্ঘা সেইটো পৰা আহিলে তাৰপিছত ইণ্টাৰেক্টিভ মানে ইণ্টাৰেকশ্যনৰ পৰা ডিৰাইভ কৰিলোঁ ৱৰ্ডটো আৰু ৱাউচ মানে এনেই আৰু এটা দি দিছোঁ পাঞ্চিং লাইনটো দি দিছোঁ আৰু সো এই শ্ব'খনে একচুৱেলি মোক মেইন আইডেণ্টিটি দিলে আমি গম পাইছোঁ যে এইটো এটা পুনে যিটো ফেষ্টিভেল হয় এটা 34 সংখ্যক পুনে ফেষ্টিভেল তাত যিটো সৌন্দৰ্য প্ৰতিযোগিতা তাতে হৈছে এই গোটেই বিষয়টো অকণমান থুলমূলকৈ যদি কৈ দিওঁ হয় হয় মই কৈ আছোঁ তাৰপিছত যোনটো এতিয়া মই বৰ্তমান টাইটেল জিকিছোঁ চাব টাইটেল মিছ পুনে ফেষ্টিভেল বিউটিফুল স্মাইল 2022 season 8 আৰু লগতে মই আৰু এটা অনাৰ পাইছোঁ সেইটো হৈছে ডেণ্টেল ৱৰ্ল্ড বিউটিফুল স্মাইল এইটো এটা বিউটি পেজেণ্ট হয় মহাৰাষ্ট্ৰৰ সবতছে ডাঙৰ বিউটি পেজেণ্ট এইটো এটা নেশ্যনেল লেভেলত হয় মানে যদিও মানে পুনে নামটো আছে মিছ পুনে ফেষ্টিভেল বুলিকে কিন্তু বস্তুটো ৰাষ্ট্ৰীয়ই হয় ইয়াত আমাৰ বিভিন্ন ধৰণৰ ইয়াং গাৰ্লছ যায় আপোনাৰ বয়সটো এটা ডেফিনেট বয়স আছে 15 বছৰৰ পৰা 25 ইয়াৰ্চলৈকে তাত আমাৰ বিভিন্ন ধৰণৰ আৰ্টবোৰ শিকোৱা যায় 200-150ৰ ভিতৰত ছোৱালী যায় 200-150 ছোৱালীৰ ভিতৰত 20 জনী পাৰ্টিচিপেণ্টছক আমাক টপ 20 ফাইনেলিষ্ট হিচাপে আমাক ছিলেক্ট কৰিছে 20 জনী ছোৱালী মাজত মই এগৰাকী মোৰ কণ্টেষ্টেণ্ট নম্বৰ আছিলে 16 আৰু আমি সদায় নতুন নতুন ক্লাছেছ শিকিছিলোঁ আমি ডান্সৰ ক্লাছ কৰিছিলোঁ য়োগা ক্লাছ কৰিছিলোঁ গানৰ ক্লাছ কৰিছিলোঁ তাৰ মাজত বলিউডৰ আৰু ফেশ্বন ইণ্ডাষ্ট্ৰি অফ ইণ্ডিয়াৰ ডিফাৰেণ্ট আৰ্টৰ লগত ৰিলেটেড আহে চিলেবছ আমাক লেকচাৰ দিয়ে গেষ্ট লেকচাৰ দিয়ে বহুতখিনি কথা শিকিব পাৰিছোঁ যোনখিনি কেতিয়াও ভৱিষ্যতে মানে আমি ভবাও নাছিলোঁ চাগে শিকিব পাম আৰু এইখিনি সৌভাগ্য পাইছোঁ আমাৰ ট্ৰেইনাৰ জুই সুহাস আৰু জুই সুহাস মেমলৈ মোৰ বহুত বহুত মৰম সুপ্ৰিয়া তামগৰে হৈছে আমাৰ মেইন অৰ্গেনাইজাৰ আৰু সুৰেশ কালমানি হৈছে মেইন প্ৰেচিডেণ্ট অফ দি হোল ইভেণ্ট আজি তেওঁলোকে এইটো বহুত ধুনীয়া ফেষ্টিভেল এটা বহুত বছৰৰ পৰা চলাই গৈ আছে আচলতে আৰু এইবাৰ এইটো 34th পুনে ফেষ্টিভেল হয় আৰু 34th পুনে ফেষ্টিভেলৰ এইটো এটা ছেগমেণ্ট হয় বুলি কয় আৰু এইবাৰ আমি আৰু সুখী এইটো কথা ক'বলৈ কিয়নো আমাৰ সকলোৰে মৰমৰ লেজেণ্ডেৰী ছুপাৰষ্টাৰ হেমা মালিনী মেম প্লাছ সুনীল ছাৰ আহিছিলে চ' সুনীল শেট্টী আৰু হেমা মালিনীৰ মানে প্ৰেজেঞ্চত এইটো ইভেণ্ট হৈছে তাৰ ভিতৰত মোক ক্ৰাউন কৰিছিলে ডেণ্টেল স্মাইলৰ কাৰণে আৰু বিউটিফুল স্মাইলৰ কাৰণে
মই বহুত বহুত ওভারওয়েলম হেতু কথা লৈ আপুনি যেটা কিটানত আপুনি কিটা পৰজন কৰিছে কি দেখিছে সেই কিটানতৰ কথা ল পৰিব নেকি আছে কি কাৰণে আপুনি তাত ভনি আসলে জিকিব জয় হ'ব সক্ষম কি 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 বস্তু বিশেষ পছন্দ চাই সেই কিটানত হয় হয় এটো আসলতে যোনটো মেইন আপোনাৰ কম্পিটিশন হয় তাৰ আণ্ডাৰত আৰু সব কণ্টেষ্ট কিছুমান হয় সাবটাইটেলৰ কাৰণে আমি আকৌ কম্পিট কৰিব লাগে সেই বিশজনী ছোৱালীয়ে এগৰাকী এগৰাকীৰ কাৰণে আমি মানে কম্পিট কৰিব লগা হয় তাৰে ভিতৰত যিদিনাখন ডেণ্টেল স্মাইলৰ কম্পিটিশ্যন আছিল সেইটো এটা আৰু চাব কণ্টেষ্ট মানে মেইন কণ্টেষ্টৰ ওপৰত আৰু এটা চাব কণ্টেষ্ট য'ত মানে আমি সকলোৱে ডেণ্টেল চেকআপৰ কাৰণে গৈছোঁ অকল দাঁত জুৰি ধুনীয়া হ'লেই নহ'ব স্মাইল ধুনীয়া হ'লেই নহ'ব হেল্ডি হয়নে নহয় হাইজিনিক হয়নে নহয় আৰু কিমানখিনি আমি প্ৰপাৰ মানে ডেণ্টেল হাইজিন মেইনটেইন কৰোঁ চব বস্তু মানে ডেণ্টিষ্টে যেতিয়া এপ্ৰুভ কৰিছে তেতিয়াহে মানে আমি বস্তুখিনিত আগুৱাই গৈছোঁ আৰু মানে ফিউচাৰৰ কাৰণেও অকল কম্পিটিশ্যন বুলি নহয় বহুতখিনি বস্তু শিকোৱাই তেওঁলোকে ক্লাছেছো দিছে ডেণ্টেল চেকআপৰ দিনাখন আমাক বহুত ধুনীয়াকৈ বহাই লৈ মিটিং কৰোৱাইছে কি হয় আৰু দাঁতৰ হাইজিনটো কিমান ইম্পৰ্টেণ্ট ইয়াং গাৰ্লছৰ কাৰণে সেইটো আমাক জনাইছে গোটেইখিনি চেকআপ কৰাৰ পিছত এটা সিদ্ধান্তত তেওঁলোকে লক কৰিছে ডিচিজনটো আৰু তেতিয়াই মোক তেওঁলোকে উইনাৰ হিচাপে ঘোষণা কৰি তাৰপিছত তাৰ বাহিৰে যোনটো মিছ পুনে ফেষ্টিভেল বিউটিফুল স্মাইল হয় সেইটো মেইন কম্পিটিশ্যনৰ এটা পাৰ্ট হয় এতিয়া দুটা ডিফাৰেণ্ট হয় মানে মেইন কম্পিটিশ্যনৰ যোনটো বিউটিফুল স্মাইলৰ খিতাপ সেইখন মই পাইছোঁ তাৰ লগতে এডিশ্যনেল মই ডেণ্টেল ৱৰ্ল্ড বিউটিফুল স্মাইলো পাইছোঁ দুটা দুটা ভাল লাগে নৰ্থ ইষ্টত কিন্তু মই শুনা নাই মানে আগে পিছে এই এই যিটোটা আপুনি হেৰিয়ত আপুনি পালে জিকিলে আপুনি গতিকে মই আগতে এনেকৈ কোনোবাই জিকাটো মই শুনা নাই কিন্তু প্ৰথম মানে তাৰ এটা কথা এইটো হৈছে বহুত কম ছোৱালী যায় মেবি সেই কম্পিটিশ্যনটোলৈ আৰু এইবাৰো গৈছে নৰ্থ ইষ্টৰ আমাৰ বহুত ছোৱালী পুনেতো আছে বহুত আমাৰ অসমীয়া এছ'চিয়েশ্যন আছে তাত অসমী বোলা আৰু লুইট বোলা আমাৰ এছ'চিয়েশ্যন আছে চবেই গম পায় যিমানখিনি ল'ৰা ছোৱালী তাৰ লগত ৰিলেটেড আছে আমি সকলো গৈছোঁ অসমৰো গৈছে তেনেকুৱা খালি ছিলেকশ্যনৰ ভিতৰত অকল ময়ে পাইছোঁ মানে নৰ্থ ইষ্ট আমাৰ অসমৰ ভিতৰত সেইকাৰণে ভাল লাগিছে শিৱসাগৰৰ পৰা গৈ শিৱসাগৰ গুৱাহাটী পুনে পুনেত গৈ এনেকুৱা ধৰণৰ দুটাকৈ কিতাপ আজৰি সক্ষম আছা ফিউচাৰ আৰু কি প্লেন আছে কেনেকৈ এই ক্ষেত্ৰতে আগবাঢ়ি যাবনে যিহেতু তুমি কৈছাই যে তুমি সমানভাৱে তুমি এংকৰৰ কামো কৰা তুমি ইভেণ্ট মেনেজমেণ্টৰ কামো কৰা লগতে তুমি কৈছা তুমি ডান্স এক্টিঙৰ কামো কৰি আছা গতিকে কোনটো ক্ষেত্ৰত তুমি আগবাঢ়ি যাবা কেনেকৈ ভাবিছা গোটেই ফিউচাৰ প্লেন মই আচলতে গোটেইখিনি বস্তুতে অলপ অলপকৈ কিয় বিদ্যা অৰ্জন কৰিছোঁ আৰু মোৰ ভাৱনা এইটো চবৰে ভাৱনা নহ'ব পাৰে সৰুৰ পৰাই চব বস্তুতে চব দিশতে অলপ অলপ মানে নলেজ পালে ভাল বস্তুখিনি বুজি থ'লে কৰিলে কেতিয়া কি বস্তু কামত আহে আপুনি গম নাপায় মই কেতিয়াও এইম কৰি এংকাৰ বনিম বুলি ভবা নাছিলোঁ সেইটো বেলেগ কথা মোৰ দেউতা এজন প্ৰফেশ্যনেল এংকাৰ হয় অসমত তেওঁ বহু দিনৰ পৰা এংকাৰিং কৰি আছে ছাইড প্ৰফেশ্যন হিচাপে তেওঁ ONGC-ৰ এক্স এমপ্লয়ী আছিল কিন্তু পাপাক দেখোঁ মানে আগতে ইমান ধুনীয়াকৈ ষ্টেজত যায় একদম ভয় নোখোৱাকৈ কয় তেতিয়া মই ভাবোঁ মানে কেনেকৈ এজন মানুহে মানে একো ভয় নোখোৱাকৈ ষ্টেজ ফ্ৰাইট নোলোৱাকৈ ইমান ধুনীয়াকৈ কেনেকৈ ক'ব পাৰে সেইটো এটা ইনস্পিৰেশ্যন মোৰ দেউতা মোৰ সদায় ইনস্পিৰেশ্যন কামৰ ক্ষেত্ৰত আৰু মোৰ মায়ে সদায় মোক ছাপৰ্ট কৰিছে মোৰ মানে প্ৰত্যেকটো কথাতে ডিচিজনত কিজানিবা মায়ে যদি ইমানখিনি মোক সহায় নকৰাহেঁতেন ইমানখিনি মৰম আৰু ছাপৰ্ট নকৰাহেঁতেন মই আগলৈ আগবাঢ়িব নোৱাৰোঁ কিন্তু মই এতিয়া যিহেতু বাই প্ৰফেশ্যন এংকাৰ হয় মই এইটোতে এইটো ফিল্ডলৈ যাম বুলি ভাবিছোঁ এনিথিং টু ডু উইথ ফ্ৰীলান্সিং এনিথিং টু ডু উইথ আৰ্ট এণ্ড আৰ্টিষ্ট্ৰি আই এম অলৱেজ অ'পেন মোক যদি এংকাৰিঙতো কেতিয়াবা কোনোবাই ভাল অফাৰ দিয়ে মই যাম নিশ্চয় যাম নাচ আৰু গান মোৰ পেশ্যন হয় আৰু মডেলিং আৰু এক্টিঙতো যদি মই ক'ৰবাত কেতিয়াবা কিবা সুবিধা পাওঁ মই নিশ্চয় যাম নিশ্চয় ট্ৰাই কৰিম আচ্ছা মই অসমৰ যদি আৰু তোমাৰ দৰে মানে ছোৱালী হয় ছাত্ৰী যিসকলে যাবলৈ ইচ্ছা আছে বা এনেধৰণৰ যিবিলাক কম্পিটিশ্যন আছে জইন কৰিবলৈ ইচ্ছা আছে তুমি একদম চমুকে কেনেকৈ যাব লাগিব কেনেকৈ গৈ ধৰা এনেকৈ এই এনেধৰণৰ কম্পিটিশ্যনবিলাক কৰিব পাৰিব মানে পাৰ্টিচিপেট কৰিব পাৰিব চমুকে অকণ কৰি দিবা নেকি সেইটো তেনেকুৱা একো ডেফিনেট ৱে নাই সেইটো প্ৰথম কথা আপুনি ফ'কাছ হ'ব লাগিব এইম কৰিব লাগিব কি মই এইটো বস্তুতে যাম বহুত সৰুৰ পৰাই আজিকালি এটা কাৰণে ভাল ইউথখিনি আমাৰ সৰুৰ পৰাই মাক দেউতাকেও নিজৰ বাচ্চাখিনিক মানে এটা ফ'কাছ দি দিয়ে কি তোমালোকে কোনটো লাইনত গ'লে কি নহয় এটা ৱেজ দি দিয়ে এতিয়া সৰুৰ পৰাই যদি আপুনি ফ'কাছ হয় ধৰক আপুনি এগৰাকী ছাকচেছফুল মডেল হোৱাই ইচ্ছা কৰে নহ'লে অভিনেত্ৰী নহ'লে যিকোনো ফিল্ডৰ কিন্তু আপুনি ফ'কাছ হ'ব লাগিব সৰুৰ পৰাই যদি আপুনি ভাবে মই এই বস্তুটোৱে বনিম সেনেকৈ কষ্ট কৰি যাবলৈ চেষ্টা প্ৰপাৰ ফ'কাছৰ প্ৰপাৰ ইমান
হার্ড ওয়ার্কও করব লাগিব কারণ হার্ড ওয়ার্ক ফোকাস আর অকমান লাকে দিহে আপনি আগবাড়ি যাব পারে আর বহুত ট্যালেন্টেড আমার অসমত বিরাট ট্যালেন্টেড মডেলস আছে বিরাট ধুনিয়া ধুনিয়া কাম করে থাকা অভিনেত্রীও আছে আজি সকলোয়ে সাকে এনেকে গৈছে আর তালে যাবলে একটু বেশি কষ্ট করব না লাগে নিজের ইচ্ছাটা কইলে হল আর কর্মর ফল ভালেই হব সুভাশ্রী বৰঠাকুৰ আৰু সুভাশ্ৰী বৰঠাকুৰ মই চমুকৈ পুনৰবাৰ পৰিচয় দি থওঁ সুভাশ্ৰী বৰঠাকুৰৰ পিতৃ হৈছে পবিত্ৰ বৰঠাকুৰ আৰু মাতৃ জোনা বৰঠাকুৰ তেওঁ এজন তেলৰ প্ৰাকৃতিক গেছ নিগমৰ অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ বিষয়া আৰু তেওঁলোকৰ জীয়াৰী জ্যেষ্ঠ কন্যা হৈছে সুভাশ্ৰী সুভাশ্ৰী বৰঠাকুৰ অনাগত জীৱন তেওঁৰ যি লক্ষ্যত অনাগত জীৱন সুখকৰ হয় তেওঁৰ যি লক্ষ্য সেই লক্ষ্যত যাতে উপনীত হয় তাকে কামনা কৰিছোঁ কামচোন অমৃত আৰু মোহনৰ সৈতে ভাস্কৰজী দাস DY365